ৰাজ টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। কেৱল মুছলমান হলেই নহ'ব, পালন কৰিব লাগিব কেইবাটাও গুৰুত্বপূৰ্ণ নিয়ম। পবিত্ৰ হজ যাত্ৰা সন্দৰ্ভত টাইমেটৰ দৰ্শকসকলক জনাম এটা বিস্তৃত তথ্য। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইমেটৰ দৰ্শকসকলক। কেৱল মুছলমান হলেই সম্পূৰ্ণ নহয়, হজলৈ যাবলৈ পালন কৰিব লাগিব বিশেষ কেইটামান নিয়ম। আৰু হজ যাত্ৰাৰ বাবে কি কি নিয়ম পালন কৰিব লাগে সেই সন্দৰ্ভত বিস্তৃত তথ্য লৈ আহিছো। হজ যাত্ৰা প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ বাবে গুৰুত্বপূৰ্ণ। প্ৰতি বছৰে হজৰ কাৰণে ছৌদি আৰৱলৈ যাবৰ বাবে কৰিবলগীয়া হয় আবেদন, কিন্তু বৰ্তমান সময়ত কোভিড সৃষ্ট পৰিৱেশৰ বাবে কিছু সালসলনি হৈছে নিয়মৰ। কিন্তু ভাগ্যশীল লোকেহে সুবিধা লাভ কৰে এই হজ যাত্ৰাৰ বাবে। এইবাৰ বিদেশী হজ যাত্ৰীক অনুমতি প্ৰদান কৰা হোৱা নাই মক্কা মদিনাত। হজলৈ কেৱল ইছলাম ধৰ্মাৱলম্বী লোকসকলহে যাব পাৰে। সম্পূৰ্ণ হজৰ বাবে সময় লাগে 40 দিন, আৰু এই 40টা দিনত কেইবাটাও পৰম্পৰা পূৰ্ণ কৰা হয়। 10 দিন থাকিব লাগে মদিনাত, আৰু ইয়াৰ পাছত যাব লাগে মক্কালৈ। ইয়াৰ পাছতে অন্যান্য স্থানলৈ লৈ যোৱা হয় হজ যাত্ৰীসকলক, আৰু 3,50,000ৰ ওপৰত হ'ব পাৰে এইবাৰৰ খৰচ। যিসকলে ব্যক্তিগতভাৱে হজলৈ যায় তেওঁলোকৰ 5 লাখ পৰ্যন্ত খৰচ হয়। উমৰা হজ আৰু হজৰ মাজত পাৰ্থক্য কি সেই সন্দৰ্ভতো বিভিন্ন সময়ত আহে প্ৰশ্ন। উমৰা হজৰ বাবে যেতিয়াই তেতিয়াই ছৌদিলৈ যাব পাৰে লোক, কিন্তু হজৰ বাবে আছে এটা নিৰ্ধাৰিত সময়। উমৰা হজত কিছু পৰম্পৰাহে থাকে, কিন্তু হজত বহুকেইটা পৰম্পৰা দেখিবলৈ পোৱা যায়। কিন্তু হজৰ বাবে অধিক পৰম্পৰা অথবা অধিক নীতি নিয়ম জড়িত হৈ থাকে। যিকোনো বয়সৰ লোক হজলৈ যাব পাৰে, কিন্তু কোভিড সৃষ্ট পৰিৱেশৰ বাবে এইবাৰ অন্য দেশৰ লোকসকলক যাবলৈ দিয়া হোৱা নাই। যিসকলৰ ঋণ আছে সেইসকল লোক হজলৈ যাব নোৱাৰে। ঋণ পৰিশোধ অথবা আধৰুৱা কাম সম্পূৰ্ণ কৰিহে যাব পাৰে হজলৈ। বহুকেইটা নিয়ম থাকে হজলৈ যোৱাৰ পূৰ্বে। ক্ষমা প্ৰাৰ্থনা কৰাৰ পাছতহে যাব পাৰিব হজলৈ। মহিলাসকলৰ বাবেও হজলৈ যোৱাৰ বহুকেইটা নিয়ম আছে। শৰীৰ সম্পূৰ্ণ ঢাকিহে কৰিব পাৰিব হজৰ নিয়ম। আৰু কেৱল মুছলমান হ'লেই সম্পূৰ্ণ নহয়, পালন কৰিব লাগিব বহু নিয়ম। মুছলমান ব্যক্তি হ'লেই যাব নোৱাৰিব হজলৈ। হজলৈ যাবলৈ হ'লে পালন কৰিব লাগিব বিশেষ কেইটামান নিয়ম। সেই বিশেষ নিয়মসমূহ জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। কিন্তু কোভিড সৃষ্ট পৰিৱেশৰ বাবে এইবাৰ অন্য দেশৰ যাত্ৰীসকলক হজলৈ যাবলৈ দিয়া হোৱা নাই। কেৱল নিজৰ দেশৰ লোকসকলেহে হজ যাত্ৰা কৰিব পাৰিব। হজ যাত্ৰাত প্ৰতিগৰাকী লোকে সমগ্ৰ শৰীৰ ঢাকি যাব লাগিব। প্ৰতি বছৰে হজৰ কাৰণে ছৌদি আৰৱলৈ যাবৰ বাবে আবেদন প্ৰক্ৰিয়া আৰম্ভ হয়, কিন্তু ভাগ্যশীল লোকেহে এই সুবিধা লাভ কৰে হজ যাত্ৰাৰ বাবে। কিন্তু এইবাৰ বিদেশী হজ যাত্ৰীক অনুমতি প্ৰদান কৰা হোৱা নাই কোভিড সৃষ্ট পৰিৱেশৰ বাবে। কোভিড সৃষ্ট পৰিৱেশৰ বাবে অধিক জনসমাগমৰ ব্যৱস্থাও কৰা হোৱা নাই, আৰু অন্য দেশৰ লোকসকলকো অনুমতি প্ৰদান কৰা হোৱা নাই। সম্পূৰ্ণ হজৰ বাবে লাগে সময় 40 দিন, আৰু এই 40টা দিনত কেইবাটাও পৰম্পৰা পূৰ্ণ কৰা হয় এই পবিত্ৰ হজত। পবিত্ৰ মক্কা মদিনাৰ ভূমিত কেইবাটাও পবিত্ৰ কৰ্ম কৰা হয়, আৰু 10 দিন থাকিব লাগে মদিনাত, তাৰ পাছতেই যাব লাগে মক্কালৈ। 40 দিনীয়া এই হজ যাত্ৰাত বহু পৰম্পৰা অনুষ্ঠিত হয়।